কি খবৰ নিশ্চয় ভাল মই বুমনি মোৰ অন্য এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনালো আৰু এয়া ৰাতিপুৱাই আজি যাবলৈ লৈছোঁ পিকনিকলৈ বুলি আৰু আজি আপোনালোকক সকলোখিনি মোৰ ভিডিঅ'টোৰ যোগেদি দেখুৱাই থাকিম আৰু ক'লৈনো পিকনিকলৈ গৈছোঁ আপোনালোকক সেইখিনিও দেখুৱাম আৰু এয়া প্ৰথমে দেখুৱাই লৈছোঁ সকলোকে গাড়ীত মানে সকলো বহি আছে আৰু উঠাব লগা আছে বাৰু মানুহ তেওঁ আমি আমাৰ ঘৰ পদূলিতে উঠিলোঁ আৰু এয়া অলপ দাদাই ভিডিঅ' কৰিলে এয়া দাদাৰ ফ্ৰেণ্ড হয় আৰু সকলোৱে এনেকৈ মানে অকণমান অকণমানকৈ সকলোৱে ভিডিঅ' কৰিছে আৰু এয়া সকলোকে দেখুৱাইছোঁ আৰু এতিয়া কওঁ আমি ক'লৈ যাবলৈ ওলাইছোঁ কথাটো আমি যাবলৈ ওলাইছোঁ মানে ভেলুঘাটলৈ আৰু ভেলুঘাটত এটা ৱাটাৰফল আছে খুব ধুনীয়া আপোনালোকে যিসকলে গৈছে গম পাইছেই নিশ্চয় আৰু যিসকল এতিয়াও যোৱা নাই মানে পিকনিকৰ বাবে বেষ্ট প্লেচ হয় আপোনালোকে যাব পাৰিব আৰু এজনী হৈছে আমাৰ পৰিভণ্টী আৰু পৰিভণ্টীও ওলাইছে আৰু এনেকৈ সকলোখিনি ওলাই কৰি লৈ আমি পিকনিকলৈ বুলি যাত্ৰা কৰিছোঁ তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক আৰু চাই শেষত কেনেকুৱা পাইছে ভিডিঅ'টো কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এয়া অলপ অলপকৈ সকলোৱে ভিডিঅ' কৰিছে বুলি কৈছিলোঁ এয়া বৌয়ে অলপ কৰি দিলে গম নাপাওঁ অৱশ্যে এতিয়া দেখোঁতেহে গম পাইছোঁ এয়া হৈছে আমি গৈ থাকোঁতে বাহিৰৰ পৰিৱেশটো অকণমান দেখুৱাইছে আৰু সেয়াই এয়া আমি পিকনিকস্থলী পালোঁগৈ যে আমাৰ গন্তব্য স্থান ভেলুঘাট আৰু আমি যিহেতু চানডে গৈছিলোঁ সঁচাই মানে মানুহৰ ইমানেই সমাগম আপোনালোকে মেলা টাইপত হৈ গৈছে বুলি ক'ব পাৰি আৰু বহুত মানুহ দেখিছেনে আপোনালোকে হয়তো মই আপোনালোকক দেখুৱালে গোটেইখিনি আপোনালোকে গম পাবই আৰু খাবলৈ মানে পিকনিকৰ মানে খানা বনাবলৈ জেগা নাই বুলি ক'ব পাৰি ইমানেই মানুহ হৈছিল আৰু আমি যিহেতু যোৱা অলপ দেৰি হ'ল ইয়াৰ পৰা ঘৰৰ পৰা ওলাওঁতে আমাৰ 7:30 বাজি পাৰ হৈ গ'ল আৰু পাওঁতে সঁচাকৈ অলপ দেৰিয়ে হ'ল আৰু আমি যোৱালৈ প্ৰায় মানুহৰ মানে জেগাই নাইকিয়া হৈ গৈছিলেগৈ আৰু সেয়াই আকুল নিকুহো তেনেকৈ আছে আৰু ধুনীয়া এটা ঠাই হয় সঁচাকৈ চাবলগীয়া আৰু আপোনালোকে যদি যোৱা নাই যাব বুলি আশা কৰিলোঁ তেতিয়াহ'লে ব'লক ভিডিঅ'টোলৈ আগবাঢ়োঁ আৰু চাই থাকক আজি আপোনালোকৰ গোটেই পৰিৱেশটো দেখুৱাই গৈ থাকিম
सागर से